নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ অন্য এক নতুন ভিডিঅ'লৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে 25 নৱেম্বৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এগোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত মেট্ৰিক পাছ কৰাসকলৰ বাবে ওলাই পৰিছে 75,000টা চাকৰি। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ পুনৰ ওলাইছে 75,000 চাকৰি। আজিৰে পৰা আৰম্ভ হৈছে এই আবেদনৰ প্ৰক্ৰিয়া। মেট্ৰিক পাছ কৰাসকলে লাভ কৰিব এই চাকৰিত আবেদন কৰিবলৈ সুবিধা। সৰ্বমুঠ চাকৰি ওলাইছে 75,768টা পদ। এই চাকৰিৰ বাবে আপুনি অনলাইন যোগে আবেদন কৰিব পাৰিব। সৰ্বমুঠ 8টাকৈ বিভাগত ওলাইছে এই চাকৰিসমূহ। অতি সহজ প্ৰক্ৰিয়াৰেই আপুনি আবেদন কৰিব পাৰিব এই চাকৰি। BSFত ওলাইছে 27,875টা চাকৰি, CISFত ওলাইছে 8,598টা পদ আৰু CRPFত ওলাইছে 25,427টা পদ। ঠিক একেদৰেই SSBত ওলাইছে 5,278টা পদ, ITBPত ওলাইছে 3,006টা পদ আৰু AIRত ওলাইছে 4,776টা পদ, SSFত ওলাইছে 583টা পদ, NIAত ওলাইছে 2,225টা পদ। এই পদসমূহৰ বাবে আপুনি অনলাইনতেই অতি সহজতে কৰিব পাৰিব আবেদন। আবেদনৰ বাবে আপুনি ক্লিক কৰিব লাগিব স্ক্ৰীণত শ্ব' কৰা এই লিংকটোত। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী স্থানচালকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এখন পূজাৰ প্ৰসাদ খাই অসুস্থ হৈ পৰিলে 50জনৰো অধিক লোক। এই মুহূৰ্তত সংঘটিত হৈছে এটা আচৰিত ঘটনা। পূজাৰ প্ৰসাদ খাই অসুস্থ হৈ পৰে 50জনতকৈও অধিক লোক। গোলকগঞ্জত ইজনৰ পিছত সিজন হঠাৎ অসুস্থ হৈ পৰিছে। পূজাৰ প্ৰসাদত বিষক্ৰিয়া ঘটি অসুস্থ হৈ পৰিল বহুকেইজন লোক। পাবৰচৰা গাঁৱত অনুষ্ঠিত কৰা হৈছিল যজ্ঞদাত্ৰী পূজা। ভক্তৰ মাজত বিতৰণ কৰা হৈছিলে প্ৰসাদৰ। প্ৰসাদ খোৱাৰ পিছতেই হঠাৎ অসুস্থ হৈ পৰিল ভক্তসকল। প্ৰসাদ খোৱাৰ পিছতেই পেটৰ বিষ হয় বহুকেইজন লোকৰ। বৰ্তমান 50জনৰো অধিক লোকক ভৰ্তি কৰোৱা হৈছে ওচৰৰে হস্পিটেলত। এই মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰ, পূজাৰ প্ৰসাদ খাই অসুস্থ হৈ পৰে 50জনতকৈও অধিক লোক। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আপুনি এতিয়াৰে পৰা 1 মিনিটতে বনাব পাৰিব আপোনাৰ জন্মৰ প্ৰমাণ পত্ৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত এটা ভাল খবৰ, এতিয়াৰে পৰা কেৱল মাত্ৰ 1 মিনিটতেই আপুনি লাভ কৰিব আপোনাৰ জন্মৰ প্ৰমাণ পত্ৰ। অনলাইনত আপুনি কেনেকৈ লগে লগে বনাব পাৰিব আপোনাৰ জন্মৰ প্ৰমাণ পত্ৰ সবিস্তাৰে জনাম আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে। 1 অক্টোবৰৰ পৰা সলনি হৈছে নতুন নিয়ম। এতিয়া আধাৰ কাৰ্ডৰ দৰে ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ পঞ্জীয়ন পত্ৰ। আধাৰ কাৰ্ড স্কুলত নামভৰ্তি চাকৰিত প্ৰয়োজনীয় বাৰ্থ চাৰ্টিফিকেট এতিয়া দৰকাৰী হৈ পৰিছে। কেৱল ইমানেই নহয়, ড্ৰাইভিং লাইচেঞ্চতো এতিয়া প্ৰয়োজন হ'ব বাৰ্থ চাৰ্টিফিকেটৰ। সেয়ে শীঘ্ৰে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট বনাই লওক। যদি আপোনাৰ হাতত আপোনাৰ বাৰ্থ চাৰ্টিফিকেট নাই, তেন্তে আপুনি এতিয়াৰে পৰা অনলাইনতেই বনাব পাৰিব। 1 মিনিটৰ এটা ভিডিঅ'ৰ যোগে আপুনি জানিব পাৰিব কেনেদৰে বনাব পাৰিব আপোনাৰ বাৰ্থ চাৰ্টিফিকেটখন। তাৰ বাবে আপুনি যাব লাগিব অফিচিয়েল ৱেবছাইট ছাৰ্ভিচ প্লাছলৈ। হোম পেজত গৈ ক্লিক কৰক ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত। ইয়াৰ পিছতেই লগইন আইডি আৰু পাছৱৰ্ড বনাই লওক আপোনালোকে। লগইন কৰাৰ পিছতেই এপ্লাই ফৰ ছাৰ্ভিচ অপশ্যনটোত ক্লিক কৰি দিয়ক। ইয়াৰ পিছতেই বাৰ্থ চাৰ্টিফিকেটৰ বাবে প্ৰয়োজন হোৱা সকলো তথ্য আপুনি সন্নিৱিষ্ট কৰক আৰু তাৰ পাছতেই 1 মিনিটৰ ভিতৰতে তৈয়াৰ হৈ পৰিব আপোনাৰ বাৰ্থ চাৰ্টিফিকেটখন। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি ৰেচন কাৰ্ড সন্দৰ্ভত, এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো ফ্ৰী চাউল লাভ কৰিবলৈ মানি চলিব লাগিব কেইটামান নতুন নিয়ম। এই নিয়মসমূহ মানি নচলিলে আপুনি লাভ নকৰিব ফ্ৰী চাউল। ৰেচন কাৰ্ডৰ গৰাকীয়ে মানি চলিব লাগিব কেইবাটাও নিয়ম। এতিয়াৰে পৰা প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত আপুনি লাভ কৰিব পাৰিব ৰেচন কাৰ্ডৰ সামগ্ৰী।
দহ তাৰিখৰ পাছত আপুনি লাভ নকৰিব কোনো ধৰণৰ ৰেচন কাৰ্ডৰ সামগ্ৰী। অন্ন সেৱা সপ্তাহৰ দিন সংশোধন কৰিলে ৰাজ্য চৰকাৰে। পূৰ্বে প্ৰত্যেক মাহৰ দহ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ অন্ন সেৱা সপ্তাহ পালনৰ ঘোষণা কৰিছিল চৰকাৰে। অন্ত্যোদয়া অন্ন যোজনাৰ পৰিয়ালে প্ৰতি কাৰ্ডত লাভ কৰিব 35 কেজিকৈ চাউল। লগতে অগ্ৰাধিকাৰ প্ৰাপ্ত পৰিয়ালে জনামুৰি 5 কেজি চাউল সম্পূৰ্ণ বিনামূলীয়াকৈ লাভ কৰিব। অন্ন সেৱা সপ্তাহ সম্পৰ্কে ব্যাপক প্ৰচাৰেৰে হিতাধিকাৰীক অৱগত কৰিবলৈ লাগিব সুলভ মূল্যৰ দোকানীয়ে। অন্ন সেৱা সপ্তাহৰ প্ৰতিটো দিনতেই দিনজোৰাকৈ দোকান খোলা ৰাখিব লাগিব, অৰ্থাৎ ৰাতিৰে ৰাতিপুৱাৰে পৰা ৰাতিলৈকে দোকান খোলা ৰাখিব লাগিব। আবণ্টিত চাউল নিৰ্ধাৰিত সুলভ মূল্যৰ দোকানৰ পৰা ই পোষ্ট মেচিনৰ যোগেদি সংগ্ৰহ কৰিব লাগিব। চাউল সংগ্ৰহৰ সময়ত ই পোষ্ট মেচিনৰ ৰচিদ সংগ্ৰহ কৰিব লাগিব হিতাধিকাৰীসকলে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ, কিয়নো ছট পূজাৰ মাজতেই এটা অঘটনৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, ছট পূজাত পুৱাই এটা অঘটনৰ ঘটনা সংঘটিত হৈছে। লাহোৱাৰ চেঁচা নদীত সলিল সমাধি, সাঁতুৰিবলৈ গৈ সন্ধানহীন হৈ পৰিল এজন যুৱক। মৃত যুৱকজন বিষ্ণুগড় আৰু তেওঁৰ বয়স আছিলে কেৱল মাত্ৰ 22 বছৰ। বিষ্ণুগড় লাহোৱাৰ তামোলবাৰী চাহ বাগিচাৰ নিবাসী আছিল। SDRF আৰু লাহোৱাল আৰক্ষীৰ এতিয়া সহযোগত উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহটো। এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতত পান কাৰ্ড সন্দৰ্ভত এটা জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো পান কাৰ্ড বাতিল হ'ব প্ৰায় 12,000 কোটি নাগৰিকৰ। হয়, আপুনি 12,000 কোটি নহয়, 12 কোটি নাগৰিকৰ পান কাৰ্ড বাতিল কৰা হ'ব। এই মুহূৰ্তত জনাইছোঁ, পান কাৰ্ড বাতিল হৈ পৰিব 12 কোটি নাগৰিকৰ। নিৰ্দিষ্ট সময়ত সংযোগ নহ'ল আধাৰ আৰু পান কাৰ্ডৰ লিংক। পুনৰ সংযোগৰ বাবে এতিয়াৰে পৰা ভৰিব লাগিব 1,000 টকা, অন্যথা আপোনাৰ পান কাৰ্ডখন বাতিল হৈ পৰিব। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ। হয়, আপুনি ঠিকেই শুনিছে, 1 ছেকেণ্ডত যাব 150খন HD চিনেমা। হয়, এই মুহূৰ্তত আপুনি একেবাৰে ঠিকেই শুনিছে, সবাতোতকৈ দ্ৰুতবেগী হ'ব এতিয়া ইণ্টাৰনেট সেৱা। 1 ছেকেণ্ডত আপুনি প্ৰেৰণ কৰিব পাৰিব 1খন 2খন নহয় 150খনকৈ HD চিনেমা, কাৰণ এই মুহূৰ্তত মুকলি কৰা হৈছে দ্ৰুতবেগী ইণ্টাৰনেট। আজি সন্ধিয়াৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো ৰাজ্যত প্ৰচণ্ড বৰষুণ আৰু ধুমুহা বতাহ অহাৰ সম্ভাৱনা আছে। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্যত ধুমুহা বৰষুণৰ আগজাননীৰ সতৰ্কবাণী এই মুহূৰ্তত জাৰি কৰা হৈছে। আজি আৰু কাইলৈ ৰাজ্যৰ কেইবাটাও স্থানত হ'ব প্ৰচণ্ড বৰষুণ, বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰে পৰা কমি যাব চৰকাৰী বন্ধ। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্যত বেছি হৈ পৰিছে চৰকাৰী বন্ধ। অসমৰ জনগোষ্ঠীৰ পৰম্পৰাগত উৎসৱৰ বন্ধ উঠাই দিয়া হিন্দীভাষীক বন্ধ দিছে চৰকাৰে।